এতিয়া টেনচনে নাই আৰু কিন্তু সেইফালে আপোনাৰ প্ৰেছাৰ পৰি যায় জালি কি ক'লে এইটো বুজাই দিওকচোন তেখেতক আকৌ এইটো তাৰমানে এইটো লোড ছেটিং আপুনি য'ত য'ত ৰাখিব পাৰে তাতেই আৰু এতিয়া আপুনি ইয়াতে ৰাখিলে ধানটো আছে আৰু অলপ উঠাই দিলা আকৌ ধানটো অহা নাই আপুনি ইয়াতেই থাকিল এইবোলা আৰু বেছি ধান আছে আপুনি অলপ বাঢ়াই দিলা প্ৰেছাৰ আৰু আপুনি বেছি বাঢ়াই দিলে ইয়াতে আৰু জ্বলি যোৱা চান্স থাকে বস্তুটো না এতিয়া আপোনাৰ ৰাঘৱ হেৰি হ'ল মেচিনটোতো আপোনাৰ ভুচিটো মিহি হোৱা নাই তাৰপৰা কি ক'লা ক'লে যে ঠিক আছে ঘন জালি আছে ঘন জালি লগাই দিলি ধুনীয়া হ'ব ভুচিটো ভাল হ'ব আৰু তোমাৰ সেনেকৈ মই জালি আনিলোঁ ঘন জালি আনিলোঁ 1000 টকাকৈ লৈছে ৰাঘৱে এই ৰাঘৱ মেচিনেৰী নলবাৰী ডুপ্লিকেট কিজানি অৰিজিনেল নহয় নেকি তাৰপিছত মই সেই জালি আপোনাৰ এসপ্তাহত মোটামুটি 4খান মান গেল এসপ্তাহত মানে 4খান যাব না 4000 টকা মোৰ গেলে গম পাইছি না তাৰপৰা কি কৰিলোঁ বোলে এখন এইটো আৰু লগে লাগ নাই ৰাঘৱক ক'লোঁ বোলে যি জালিটো সোনকালে ফাটি যায় তাৰপৰা সি ক'লা বোলে আমি কোম্পানীত অৰ্ডাৰ দিছোঁ ঘন ভাল জালি আহিব 2700 টকা জালিৰ দাম আহিলে তেতিয়া তুমি লগাবা কেনে 1000 টকা দিব তাৰপৰা এতিয়া যোনটো আৰু মোৰ অৰিজিনেল জালি আছিল আল্ট্ৰা ফ্ৰড দে আপুনি একো কৰিব নালাগে এইটো আৰু হেৰি ওলাব মই দিছোঁ নহয় মই কি কৰিলোঁ হোল্ডাৰত আগবাৰ মাৰি পেলাই মই এতিয়া ইয়াতে জাৰি দিয়া কৰিলোঁ হোল্ডাৰত আগবাৰ মাৰি দি ইয়াতে ফিনিচিংটো ভাল হয় পুৰা ৰেকৰ্ড লৈ লওক আকৌ আহিব নোৱাৰিব নহয় তাৰপৰা আপোনাৰ কি কৰিলোঁ মই সেনেকৈ চলালোঁ আগবছৰ এই প্ৰব্লেম কিন্তু বাকী একো নাই চাউল তাউল বঢ়িয়া জাৰিব নালাগে খুট চুট ধুনীয়াকৈ ওলায় প্ৰব্লেম নাই মেচিনটোত বিশেষ এটা কিন্তু প্ৰব্লেম এই জালিটোৰে অলপ আছে এতিয়া এই জালিটোতে এইটো 1000 টকাৰ জালি নাপায় তাকে অৰিজিনেল দাম হৈছে 2700 টকা 2700 টকাৰ জালি লগাব 2 মাহলৈকে যাব আৰু এইটো ঘন হ'ব আৰু বাকী ইয়াতে প্ৰব্লেম নাই এই জালিটো কিনিব নাজানে মানে আপুনিও চাই লওক যেতিয়া ল'ব এই বস্তুটো আমি দেখাম মানে সেইটো জালিত কেইদিনমান চলাব পৰা যাব এইটোতো আপোনাৰ চলিল মোটামুটি 2 মাহ 3 মাহ মান চলিল কিন্তু এটোৰ প্ৰব্লেমটো হৈছে ভুচিটো যি মিহি নহয় ভুচিটো মোটা হয় সেইটো বাৰু ৰাঘৱে আমিতো ইমান নাজানিম না সি জালিটো দিলা এইবিলাক ফ্ৰড মিছা 10 মিনিটত মোটামুটি এসপ্তাহত মোৰ 7 দিন গেছি 4খান গেছি 4খান এতিয়া কাষ্টমাৰ এতিয়া ক'ত ফাঁচি আছে গম পাইছে নে নাই এতিয়া যে আপুনি ক'লা 2700 টকা যি পৰে জালিখনত আচ্ছা এখন জালি দি কেইমাহ মান যায় মোক এখানি কথা ক'ব লাগে খুলি নলেজ লাগিব ন এখানি কথা হৈছে মোক খুলি বা মই 2700 টকা দি এখন জালি আনো ঠিক আছে এটা দি দিম মই কোম্পানীৰ পৰা আহিছো তো তাকেইতো কিন্তু হেৰিটো কিবা ক'ব বিচাৰিছে তেখেত নলবাৰী ৰাঘৱ এই মেচিনেৰী হানিটেক কি কোম্পানী হয় বুলি কওক হয় দিয়ক হানিটেক হয় আমাৰে কোম্পানী তাৰমানে 2700 টকাৰ জালিখন বাৰু আমাৰে হয় এনেকুৱা মিহি হ'ব না নহয় ফলাটো মিহি হ'ব তেতিয়া সেইটো ঘন জালি হ'ব হয় না নহয় সুধি লওক চাম ফোনটো দেখছো এক্সেলৰ ফটো মাৰিব লাগিব মানে তেখেতে অৰিজিনেল বস্তুটো এতিয়া পোৱা নাই মানে মেইন কথাটো হৈছে
এইটো Pro Max old model Ultra Pro किसान भाइयों, ये है राइस मिल का 670 प्रो मैक्स मॉडल। इस मशीन को प्रो मैक्स बोला है ताकि ये जो राइस मिल का जो वर्जन है काफी अपडेटेड वर्जन है। आप देख सकते हैं कि कमर्शियल यूज करने में काफी अच्छा है। आप देख सकते हैं इस मशीन को एलिवेटर का सिस्टम लगा हुआ है। राइस को उठाने के लिए आप देख सकते हैं इधर 3 HP का मोटर भी लगा हुआ है। एलिवेटर के साथ ये मशीन आता है। आप देख सकते हैं इधर है डिस्टोनर। डिस्टोनर क्या करता है कि जो हमारा जो स्टोन है, कंकड़ पत्थर है, इसको निकालता है और फिल्टर करके जो अच्छा वाला राइस है उधर नीचे मिलर में लाता है। मिलर में वो मिलिंग होता है। तो आप देख सकते हैं कि जो नॉब दिया हुआ है, नॉब की वजह से हम इसको भी पॉलिश भी कर सकते हैं। आप देख सकते हैं कि बाद में जो राइस आता है, वो राइस है, तो 3 टाइप के राइस इसमें मिलते हैं। आप देख सकते हैं कि 3 टाइप के ग्रेडर उसके साथ मशीन के साथ आते हैं। इस मशीन को क्राउंटन ग्रीव्स का कंपनी का 10 HP का मोटर लगा हुआ है। आप देख सकते हैं कि 3 फेज का ये मोटर है और इधर 2 मोटर लगता है, ये 10 HP का और एक 3 HP का। 2 मोटर चलता है, 3 फेज पे मशीन चलता है, तो काफी अच्छा वर्क करता है। এইটো হৈছে পাৱাৰ উইডাৰ এইটো গম পালে তাৰপিছত তেওঁ আহিছে আমাৰ কাৰ্বি আংলং বকলিয়াৰ পৰা আৰু আজি তেখেতে প্ৰ' মেক্স ৰাইচ মিল ল'ব 1 লাখ টকা বুকিং কৰিব আৰু আমি আজি বস্তুটো পঠাই দিম কালি তেখেতে 50,000 দিব আৰু এইটো মানে আমাৰ লোকেল জাগা আৰু সব ৰেডি হৈ গ'ল এতিয়া পেমেণ্টৰ কাৰণে ৰেডি হৈ গ'ল আৰু ভাল লাগিছে আৰু আমাৰ সাপোৰ্ট কি হ'ব মই কৈ দি আছোঁ আমি PMGP লোনৰ সাপোৰ্ট কৰিম তাৰপাছত উদ্যমী ৰেজিষ্ট্ৰেশ্যনটো আমি বনাই দিম মেকানিক সাপোৰ্টটো আমাৰ থাকিব তাৰপাছত প্ৰডাকশ্যনৰ যদি কিবা প্ৰব্লেম হয় আমাৰ মেকানিক সাপোৰ্ট আমি দিম এইখিনি আৰু তেখেতৰ লগত আমাৰ তেওঁ শুভাকাংক্ষী আপোনাৰ নামটো কি আছিলে কৰোণা বৰা এইটো ইউটিউবত যাব আহক কৈ দিয়ক কৰোণা বৰা হয় আৰু আমি এইখিনি সাপোৰ্ট দিম আৰু আমাৰ অসমত আৰু বিশেষকৈ কাৰ্বি আংলঙত এইখিনি ইণ্ডাষ্ট্ৰি হ'ব লাগে ইণ্ডাষ্ট্ৰি হ'লে কমেও 4-5টা ল'ৰাই চাকৰি পায়
আৰু কাম ভাল হয় কিন্তু আমি টাৰ্গেট দিছোঁ যে এই যোনটো পইচা ইনভেষ্ট কৰিব যাতে পইচাটো 6 মাহৰ পৰা 7 মাহত যাতে মালিকে পইচাটো ৰিকভাৰী কৰি দিব পাৰে এইটো হৈছে আমাৰ মেইন গ'ল আৰু এইটো হৈছে আমাৰ এইটো চাওক এলিভেটৰ এইটো আহক চাই লওক এইটো যোনটো এলিভেটৰ এইটো অৰিজিনেল এলিভেটৰ কিবা দূৰছে কাৰ এইটো এলিভেটৰটো যোনটো মানে এইটো আপুনি পেকিং দেখা পাইছে এইটো চালে গম পাব অৰিজিনেল ডুপ্লিকেট কোনটো এইটো হৈছে এলিভেটৰ এইটো অট'মেটিক চাউণ্ডটো লোৱা হ'ব আপোনাৰ তাত এলিভেটৰো যাব এলিভেটৰৰ লগত এইটো যোনটো লাগে যে এইটো মটৰটো যে মানে ধৰক যোনটো চাউণ্ডটো দিব দে সেই চাউণ্ডটো অট'মেটিক সি ৰাইচটো লৈ যাব লৈ যাব আৰু লৈ মানে এইটো হেৰি কৰিব কিন্তু তেখেতক মই এইটো এটা ফ্ৰী অফ কষ্ট দিম মই এইটো उसका वो मैं एक ऑफर दे रहा हूँ আহক এইটো চাই লওক এই তেখেতক এটা ফ্ৰী দিছোঁ মানে আমি গাড়ী পঠাই দিম যাতে মোৰ বিজ্ঞাপন হয় এইটো বেটাৰী হয় বেটাৰী হয় এইটো ৰাইচ মিলৰ লগত অফাৰ হিচাপে দিছোঁ এটা ফ্ৰী অফ কষ্ট দিছোঁ এইটোৰ দাম মোটামুটি 4,500 হয় মাৰ্কেটত কিন্তু আমাৰ পৰা যিহেতু ৰাইচ মিল লৈছে এতিয়া এইটো গোটেই অসমতে দিয়া আৰম্ভই কৰিম আৰু আজিৰ পৰা আৰু যি ছাপোৰ্ট লাগে আৰু আপোনাৰ যদি কিবা ক'ব আছে কওক আমাৰ কাম কাজ বা আপুনি এতিয়া পইচা দি যাবগৈ যদি আমি পইচা খাই দিওঁ ভালেই লাগিছে উৎসাহ দিছে উৎসাহখিনি ভাল পাইছে আৰু আলোচনাৰ মাজেৰে সমাধান কৰিম প্ৰব্লেমটো আহিবই চব আলোচনাৰ মাজেৰে কৰিম আৰু এই বক্সটো এনেকুৱা পেকিং থাকে মই কৈ দি আছোঁ এলিভেটৰটো গম পালে এইটোতো গম পালে ইয়াতে মেচিনটোৰ পৰা গোটেই বস্তুটো ইয়াতে ৰেডি আছে এইটো যেতিয়া খুলিব এইটো সাধাৰণ হেৰি খুলিব নোৱাৰে মানে এইটো পুৰা ধুনীয়াকৈ খুলিব লাগে আৰু ইমান ধুনীয়া কৰি পেকেটিং কৰিছে ভিতৰত বস্তু এটাও বেয়া নহয় মানে বেয়া নোহোৱা কাৰণটো হৈছে যে এইটো পেকেটিংটো ভাল আৰু যাৰ কাৰণে মানুহ চেফটি বস্তু যায় তথাপিও টেকনিকেল বস্তু কেতিয়াবা যদি প্ৰব্লেম আহে এইটো আমি ছাপোৰ্ট দি দিম আৰু ইয়াতে যেতিয়া যাব আমাৰ মেকানিক যাব খুলি পিনি ধুনীয়া কৰি এইটো আপোনাক তাতে হেৰি কৰি দিব আৰু কিবা পাৰ্টছ লাগে কিবা টেকনিকেল বস্তু লাগে আমি ইয়াৰ পৰাই গাড়ীৰে পঠাই দিম আৰু যদি মটৰ বেয়া হয় 1 বছৰৰ ভিতৰত আপুনি মটৰটো আমাক পঠাই দিব ইয়াৰ পৰা বনাই পিনি আমি পঠাই দিম যদি বেছি বেয়া হয় আৰু সৰু মৰু হ'লে আমাৰ মানুহে গৈ ঠিক কৰি দিব চিন্তা কৰিব নালাগে আৰু প্ৰডাকশ্যনো ভাল হ'ব 6টা বেনাৰ আমি ফ্ৰী দিম বেনাৰটো ফ্ৰী হ'ব উদ্যমী ৰেজিষ্ট্ৰেশ্যনটো বনাই দিম আৰু PMGP লোনটো আমি অনলাইন ফ্ৰী অফ কষ্ট কৰি দিম কিন্তু তেখেতে আমাৰ পৰা কেছ কিনিছে কেছ কিনাৰ পাছতো এইটো হেল্প পাব সেইটো আমি হেল্প কৰিম ঠিক আছে